এইমাত্র আহি পৰিছে কৰিশ্মা নাথৰ এটা অতিকৈ ভাল খবৰ। আকৌ অসমলৈ গৌৰৱ কঢ়িয়াই আনিলে কৰিশ্মা নাথে। সকলো সবিশেষ জানিবলৈ অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো অনুগ্ৰহ কৰি শেষলৈকে চাই থাকিব। দেৱবাদ্য নাগাৰা নামক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰা অসমৰ এগৰাকী বিখ্যাত নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথৰ ভাল খবৰটো বাৰু আপোনালোকে পাইছেনে? এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক সবিশেষ জনাবলৈ চেষ্টা কৰিম, গতিকে অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। দেৱবাদ্য নাগাৰা নামক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰা কৰিশ্মা নাথে এইবাৰ নাগাৰা নামৰ যোগেৰে নহয় আকৌ অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে আমাৰ সকলোৰে চিনাকি এটা নাম কৰিশ্মা নাথে। হয় বন্ধু বান্ধৱীসকল, অসমৰ জনপ্ৰিয় কৰিশ্মা নাথে গৌৰৱ কঢ়িয়াই আনিলে পুনৰবাৰ অসমলৈ। এইবাৰ নাগাৰা নামৰ যোগেদি নহয়, এইবাৰ এগৰাকী সফল অভিনেত্ৰী হিচাপে দেখা পোৱা যাব নাগাৰা নামৰ বিখ্যাত শিল্পী কৰিশ্মা নাথক। হয়, 7 জুনত মুক্তি লাভ কৰিবলগীয়া ৰাজেশ ভূঞাদেৱৰ পৰিচালনাৰে স্বৰ্গৰত আহি আছে এখন অতি সুন্দৰ অসমীয়া চিনেমা, য'ত অভিনয় কৰিছে বৰ্তমান বিয়লি বৃন্দাবনৰ গোবিন্দ অৰ্থাৎ সকলোৱে মৰমৰ সিদ্ধাৰ্থ শৰ্মা আৰু বহুতো ন পুৰণি অভিনয়ৰ শিল্পীৰ সমাহাৰে আহি আছে 7 জুনত স্বৰ্গৰত, য'ত অভিনয় কৰিছে আমাৰ সকলোৰে চিনাকি এটা নাম কৰিশ্মা নাথ। ভিডিঅ'টো আছিল ইমানেই। যদিহে আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু যদিহে নতুনকৈ আমাৰ চেনেলটো চাই আছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ। জয় আই অসম।